আজি ভিডিওটো আপোনালোকৰ বাবে বহুতে বেছি গুৰুত্বপূৰ্ণ ভিডিঅ' থাম্বনেইল আৰু টাইটেলখিনি নিশ্চয় গম পাইছে। লাখপতি বাইদেউ 10,000 টকা দিব হয়। সেই 10,000 টকা দিয়াৰ ক্ষেত্ৰত কেবিনেটত কি কি সিদ্ধান্ত হ'ল, কেনেকুৱা ধৰণৰ কি সিদ্ধান্ত গ্ৰহণ কৰিলে, কোনসমূহ আঁচনিসমূহৰ কথা ক'লে আৰু লাখপতি বাইদেউ টকা দিয়াৰ কথা ক্ষেত্ৰত কেনেদৰে কোনসমূহ কথা ক'লে বা ক'লে নাই কোৱা, সকলোখিনি কথা ভিডিঅ'টো শেষলৈকে চাই থাকিলে গম পাব। মুখ্যমন্ত্ৰী মহোদয়ে কেনেদৰে কোনসমূহ কথা ক'লে আপোনালোকে ভালদৰে শুনক। বহুতেই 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 বেছি আপোনালোকৰ বাবে গুৰুত্বপূৰ্ণ। পোনপ্ৰথমে আপোনালোকে শুনি লওক। আমি নতুনকৈ ৰেচন কাৰ্ডৰ সুবিধা দিবৰ বাবেও আজি কেবিনেটে সিদ্ধান্ত লৈছে। মাইক্ৰ' ফাইনেন্সৰ লোন 25,000 টকা পৰ্যন্ত আমি NOC দিছিলোঁ। এইবাৰ আমাৰ প্ৰস্তাৱ আছিল যে 50,000 টকা লোৱা লোনসকলৰ টকাটো আমি বেংকক ঘূৰাই দিম, আমি NOC দিব লাগে। এই আঁচনিখনো আমি আগষ্ট মাহতে রূপায়ণ করার সিদ্ধান্ত লৈছো, যাতে আমি যিখিনি প্রতিশ্রুতি দিছিলো সেই কামখিনি যাতে হব পাৰে। ইয়াৰ পিছত আমি আমাৰ যিসকল নিবনুৱা লৰা ছোৱালীয়ে মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনিৰ অধীনত 2,00,000 টকাৰ লোনৰ বাবে আবেদন কৰিছিলে, ছেপ্টেম্বৰ মাহৰ ভিতৰত 30,000 জন যুৱকক খানাপাৰাত একেলগে মাতি আনি আমি প্ৰথম কিস্তিত 1,00,000 টকা দিবৰ বাবে আমি সিদ্ধান্ত লৈছো, যাতে আঁচনিখন বহল প্ৰচাৰ হ'ব পাৰে। অৰ্থাৎ খানাপাৰাত একেলগে প্ৰথম 30,000 যি ছিলেক্টেড কেণ্ডিডেট আছে, প্ৰথম 30,000 ছিলেক্টেড কেণ্ডিডেটক আমি একেলগে মাতি আনি আমি তেওঁলোকক প্ৰথম কিস্তিৰ ধন মোকলাই দিবলৈ আমি সিদ্ধান্ত লৈছো। প্ৰথম কথাটো হ'ল যে আমি ৰাজ্য পঞ্চায়ত নিৰ্বাচন নৱেম্বৰ মাহত পাতিবলৈ আমি সিদ্ধান্ত গ্ৰহণ কৰিছো। আমাৰ পঞ্চায়ত নিৰ্বাচন হোৱাৰ প্ৰাকমুহূৰ্তত প্ৰত্যেকটো পঞ্চায়ত আৰু জিলা পৰিষদ যাতে 2টা বিধানসভাত নাথাকে। সাধাৰণতে এনেকুৱা হয় অসমত যে আমাৰ এখন পঞ্চায়ত জালুকবাৰীটো আধা অংশ আছে, কমলপুৰতো আধা অংশ আছে, বিশেষকৈ ডেভেলপমেণ্ট ব্লকবিলাক যে উন্নয়ন খণ্ডবিলাক 2টা সমষ্টিৰ কাভাৰ কৰি উন্নয়ন খণ্ডবিলাক আছে। বিশেষকৈ বিধানসভাৰ সমষ্টিৰ পুনৰ নিৰ্ধাৰণৰ পিছত এই সমস্যাটো বেছি জটিল হৈ পৰিছে, যে আগতে যদি 2টা ডেভেলপমেণ্ট ব্লক 1টা বিধানসভাত আছিল, এতিয়া 2টা ডেভেলপমেণ্ট ব্লকে 4টা বিধানসভা সমষ্টিত স্পৰ্শ কৰিছে। কাৰণ ডিলিমিটেশ্যনৰ সময়তটো ব্লক হিচাপত হোৱা নাই, গাঁও হিচাপত হৈছিলে। সেইকাৰণে তাৰ আগতে আমি অসমত 8টাইবোৰ ডেভেলপমেণ্ট ব্লক নতুনকৈ পুনৰ নিৰ্ধাৰণ কৰিম আৰু সমষ্টিসমূহৰ পঞ্চায়ত, জিলা পৰিষদ আৰু আঞ্চলিক পঞ্চায়তসমূহৰ সীমাৰ পুনৰ নিৰ্ধাৰণ হ'ব। আৰু এই পুনৰ নিৰ্ধাৰণৰ কাৰ্যসূচী 30 আগষ্ট শেষ হ'ব। 3 মাহ ক্লেইমছ অবজেকশ্যন 3 মাহ থাকিব আৰু 30 আগষ্ট শেষত শেষ হোৱাৰ লগে লগে ছেপ্টেম্বৰ মাহত ভোটাৰ তালিকা আৰু অক্টোবৰৰ শেষ সপ্তাহত ইলেকশ্যন নটিফিকেশ্যন আৰু নৱেম্বৰৰ শেষ সপ্তাহ, ক'ৰবাত যদি ইলেকশ্যন কমিশ্যনে 1-2 দিন ডিচেম্বৰলৈকে যায় যাব, আমি এই সময়ছোৱাৰ ভিতৰতে ৰাজ্য পঞ্চায়ত নিৰ্বাচন অনুষ্ঠিত কৰাৰ বাবে আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ। দ্বিতীয়তে লোকসভা নিৰ্বাচনত আমি অৰুণোদয় আঁচনি চেচুৱেশ্যন পৰ্যায়ত লৈ যোৱাৰ এটা প্ৰতিশ্ৰুতি অসমৰ ৰাইজক দিছিলোঁ, যে আমি যিমান পাৰোঁ অৰুণোদয় আঁচনি আমি ৰাইজৰ মাজলৈ তাক সৰ্বাধিক পৰ্যায়ত লৈ যাম, যাতে নোপোৱা মানুহৰ সংখ্যা কমি যায়। তেনেকুৱা কৰিব হ'লে কিমান মানুহক এই আঁচনিৰ অধীনত আনিব লাগিব, কিমান টকা ব্যয় কৰিব লাগিব, এই গোটেই দিশটো চিন্তা কৰি আমাক এমাহৰ ভিতৰত এখন প্ৰতিবেদন দিবলৈ বিত্তমন্ত্ৰী অজন্তা নেওগ, আমাৰ মন্ত্ৰী ৰমেশ প্ৰভু,
মন্ত্রী বিমল বরা, মন্ত্রী কেশব মহন্ত আর মন্ত্রী রঞ্জিত দাসের নেতৃত্ব আমি এখন কেবিনেট সাব কমিটি গঠন করে দিছো। তেওঁলোকে এমাহৰ ভিতৰত আমাক পরামর্শ দিব যে অসমৰ যদি প্রতিটো ফেমিলিকে আমি দিব লাগে, আর প্রতিটো ফেমিলি ডেফিনেশন কি, যে এজন বুড়া মানুহ আছিলে তেওঁ লৰা ছোৱালী মিলি এটা ফেমিলি, নে গোটেইকেইটা বিয়া হোৱা লৰাক ধৰি এটা ফেমিলি, দেউতাক মাকক লৈ এটা ফেমিলি, নে গোটেইকেইটা বিয়া হোৱা গোটেইকেইজনী বোৱাৰী মিলি এটা ফেমিলি হ'ব, বা গোটেইকেইজন বোৱাৰী বেলেগে বেলেগে এটা ফেমিলি হ'ব, ফেমিলি ডেফিনেশন, আৰু আমি কিমান দূৰলৈকে আমাৰ ৰাজ্যৰ বিত্তীয় অৱস্থাই পাৰিব, এটাতো সকলোৰে এটা লিমিটো থাকিব, এটাতো এটা আঁচনিতে গোটেই টকা দিবও নোৱাৰে, গতিকে এই গোটেই আঁচনিখনৰ ওপৰত আমি এমাহৰ ভিতৰত পৰামৰ্শ দিবৰ কাৰণে আমি আজি কেবিনেট উপ সমিতিখন গঠন কৰি দিছোঁ। আমাৰ চৰকাৰে ইলেকশ্যনৰ সময়ত আমি নিযুত মইনা বুলি আঁচনি এখনৰ কথা উল্লেখ কৰিছিলোঁ। এই আঁচনিখনৰ অধীনত এইবাৰ যিসকলে হায়াৰ ছেকেণ্ডেৰী পৰীক্ষাত পাছ কৰি আৰু মেট্ৰিক পৰীক্ষাত পাছ কৰি কলেজত নামভৰ্তি কৰিলে ছোৱালীসকলে 10,000 আৰু 12,500 টকা লাভ কৰিব। এই আঁচনিখনৰ কাঠামোটো আজি কেবিনেটে মঞ্জুৰি দিয়ে, যিহেতু আমাৰ এডমিশ্যনবিলাক হৈ গ'ল। আমি বিচাৰিছোঁ যে অন্তত অহা দুমাহৰ ভিতৰত যদি তেওঁলোকে পইচাটো পাই যায় তেতিয়া ছোৱালীখিনিয়ে নিজৰ পঢ়াটো অব্যাহত ৰাখিব পাৰিব। কিন্তু আৰু এটা আমাৰ মাজত পৰামৰ্শ আহিলে যে নহয়, একেলগে 10,000 টকা দিব নালাগে, মাহত 1,000 কৈ দিব লাগে, লাগিলে টকাটো 12,000 হওক, কিন্তু মাহত 1,000 কৈ দিলে লৰা ছোৱালীখিনিয়ে টকাটো শিক্ষাৰ কামত লগাব, কিন্তু একেলগে 10,000 পালে মোবাইল টোবাইলো কিনি ল'ব পাৰে। গতিকে এই বিষয়টো আমাৰ ৰণোজ পেগু আৰু চন্দ্ৰমোহন পাটোৱাৰীক লৈ আমি কেবিনেট কমিটি এখন কৰি দিছোঁ, অহা 7 দিনৰ ভিতৰত তেওঁলোকে শিক্ষাবিদসকলৰ লগত কথা পাতি আমাক এটা পৰামৰ্শ দিব যে মাহত 1,000 কৰি দি থাকিম নে একেলগে আমি 10,000 দিম। এই সিদ্ধান্তটো আমি বেছি সময় দিয়া নাই, 7 দিন দিছোঁ, কাৰণ 15 আগষ্টৰ দিনাখন এই আঁচনিখনৰ টকা 1,000 টকা কৰিয়ে হওক বা একেলগে 10,000 টকা কৰি হওক, যিটোৱে হওক, এই আঁচনিখন আমি অহা 15 আগষ্টৰ দিনাখন শুভাৰম্ভ কৰিব খুজিছোঁ। যদিও যোৱাকালি কেবিনেটত এই যি মুখ্যমন্ত্ৰী লাখপতি বাইদেউ আঁচনি, এইখিনি মুখ্যমন্ত্ৰী মহিলা উদ্যমিতা আঁচনিৰ কথা নকলে, কিন্তু আগন্তুক দিনত যি কেবিনেট বৈঠক বহিবলৈ গৈ আছে সকলোখিনি কথা কোৱাৰ সম্ভাৱনা আছে, যিহেতু এই যি আঁচনিসমূহ আগষ্ট মাহতে পোৱাৰ কথা কৈ আছে, আৰু যিহেতু নিৰ্বাচনৰ সময়ত মাননীয় মুখ্যমন্ত্ৰী মহোদয় কৈছিলে যে লাখপতি বাইদেউ টকা 15 আগষ্টৰ দিনাখনি দিয়া হ'ব, তো আগন্তুক দিনত অতি বহুত বেছি এটা ভাল খবৰ ওলাব। কেনেকুৱা ধৰণৰ কি হয় কি নহয় সকলোখিনি কথা আগন্তুক দিনত আপডেট আহিলে নিশ্চয় ভিডিঅ'ৰ জৰিয়তে জনাবলৈ চেষ্টা কৰিম। আজি ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে বহুতে বেছি ধন্যবাদ। ভিডিঅ'টো প্ৰথমবাৰৰ বাবে চাইছে যদি আপোনালোকে লাইক এটা কৰিব, চেনেলটোলৈ যদি নতুন আহিছে ছাবস্ক্রাইব কৰি ৰাখিব, জানে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ পায়। আজিলৈ মানে কাইলৈ এটা নতুন ভিডিঅ' লৈ কোৱা আশাৰে, বাই বাই।